মজালিস আর কেমন আছে আর ডকুমেন্ট এয়া ভার্গবর গান আমার মাজলে আহিবলে আর কেই মিনিট মান আছে এয়া সিঙ্গার গৌরাঙ্গ বহি আছে আমার মাজত তারপর সাক্যরাজ আছে যোনে টেকনিক্যাল কামত অকনমান সহায় করেছে তারপর এয়া ভার্গব ডলে সিঙ্গার তেওঁর পেহিয়েক আর এয়া মোর হাজবেন্ড তেও অকনমান অভিনয় করেছে আর ময়ো অকনমান করেছো আপনাদের জানাই দিছিল বারো আর এয়া ভার্গবর দেউতাক কেনকা লাগিছে আজি লড়ার গান রিলিজ হব কখন বহুত ভাল লাগিছে গতিকে সকলে লড়াটোর ভালর কারণে আশীর্বাদ দিব বলে আশা থাকি আর গানটুক সবে মরম দিব আর তারপিছতে গৌরাঙ্গ কেনেকুয়া লাগিছে কোয়াশন বারো গানটো সবে মরম দিব বলে আশা করেছা নহয় জানো আসলে খুব এক্সাইটমেন্টত মানে কথা কব পড়াই নাই গৌরাঙ্গয়ে বাৰু দেখা যাওক গানটো ৰিলিজ হবলৈ এতিয়াও সময় আছে আমি অপেক্ষাত ভিডিঅটো চাই থাকক মধুস্মৃতি ষ্টাইলৰ অন্য এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ এয়া মাই লাইফ মাই ষ্টাইল মধুস্মৃতিৰ সৈতে আপোনালোক আজি লৈ আহিছোঁ আপোনালোকলৈ বুকুৰ মাজত তুমি গানটোৰ ৰিলিজিং ইভেণ্ট গানটোত কণ্ঠদান কৰিছে ভাৰ্গৱ ডলে আৰু গৌৰাঙ্গ কোঁৱৰ চাওঁ আহক গানটোত অভিনয় কৰিছে দীপজ্যোতি মহন্ত আৰু ৰিচা ছেত্ৰী গানটোৰ লিংক আৰু গানটোৰ বিহাইণ্ড দ্য চিনৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চেক কৰিলেই পাব গানটোৰ শ্বুটিং ডিব্ৰুগড়তে হৈছিল আৰু ভাৰ্গৱ ডলেৰ ঘৰত এয়া শুভ মুহূৰ্ত আহি পালেহি গানটো আমাৰ মাজলৈ আহিব এতিয়া আৰু এইফালে আমাৰ ৰিচাৰ দেউতাক অন স্ক্ৰীণ দেউতাক ৰিচাৰ দেউতাক হৈ কেনেকুৱা লাগিলে কোৱা সঁচাকেই খুব গৌৰৱ অনুভৱ কৰিছোঁ এগৰাকী সু অভিনেত্ৰী ৰিচাৰ মই দেউতাক হ'বলৈ পালোঁ মোৰ দুটা ল'ৰা মোৰ ছোৱালী নাছিল গতিকে ৰিচাক ছোৱালী হিচাপে পাই সঁচাকেই খুব ভাল লাগিছে আৰু বিৰাট আনন্দিত হৈছোঁ যে আচলতে ছোৱালীৰ অভাৱত আছিলে মিষ্টাৰ শইকীয়া আৰু ৰিচাক মানে ইমান ধুনীয়া ছোৱালী এজনী সু অভিনেত্ৰী নিজৰ জীয়েকৰ ৰূপত পাই মানে খুব আনন্দিত আৰু মোৰতো ভাল লাগিছে তোমাৰো ভাল লাগিছে এটা কওকচোন দীপজ্যোতিৰ মাক হৈ আপোনাৰ কেনেকুৱা লাগিলে গানটোত অভিনয় কৰি কেনেকুৱা লাগিলে আৰু মানে কেনেকুৱা লাগিলে কওক গোটেই গানটো গানটো খুব ভাল লাগিছে খুব
মিয়া হৈছে তাৰছন মই দীপজ্যোতিৰ মাক হৈছো আৰু মান্নাৰ মাকে নেছৱালীৰ মাক হৈছে ভাল লাগিছে দুইজনীয়ে এক্টিং কৰিবলৈ পাই তাৰছত মোৰ আদিপা মানে দুটা লৰা বুলি ভাবি ললো আৰু দীপজ্যোতিক মোৰ লৰা নিচিনা লাগিলে হয় হয় ভাল লাগিলে তাৰ লগত ইমান ভাল এক্টিং কৰা লৰাৰ লগত কৰিবলৈ পাই মই জীৱনত এক্টিঙে কৰি পোৱা নাছিলো কিন্তু প্ৰথমবাৰ কৰাৰ কাৰণে মোৰ লাজো লাগিছিলে খুব খুব লাগিছিলে আৰু এইয়া মানে কেনেকৈ কৰিম কি কেনেকৈ কি কৰিম বুলি চবে ল'ৰাকেইটা বেদাৰ্থতে মোক খুব হেৰি কৰিছে পাৰিব পাৰিব বুলি কৈয়ে মই যেনে তেনে কৰিলো আৰু যেনে তেনে কৰিলো এনেকুৱা এটা অভিজ্ঞতা এটা পালোঁ আৰু ল'ৰাটো গান আৰু ভাল লাগিছে তাৰ ওচৰৰ সেই আণ্টিকেইটাৰ লগতো মোৰ আৰু দাদা আজি স্ক্ৰীণত আপোনাৰ নিজৰ ঘৰটো চাই কেনেকুৱা লাগিলে আজি মোৰ ঘৰৰ আচল ছবিটো আজিহে দেখিলো মজা মজা তোমাৰ প্ৰডিউচাৰ মজা আজি আপোনালোকে দেখিলে গানটো আজি আমাৰ মাজলৈ ওলাই আহিলে বুকুৰ মাজত তুমি গানটোত কণ্ঠদান কৰিছিল গৌৰাংগ কোঁৱৰ আৰু ভাৰ্গৱ দলে অভিনয়ত আছিল দীপজ্যোতি মহন্ত আৰু ৰিচা ছেত্ৰী অলপ অলপ অভিনয় আমি দুজনীও কৰিছিলোঁ ন আমি দুগৰাকী ওলাইছিলোঁ আৰু এওঁ ওলাইছিলে ৰিচাৰ মাক দেউতাক হৈ আৰু দীপজ্যোতি মহন্তৰ মাক হৈ গোটেই গানটো আপোনালোকৰ কেনেকুৱা লাগিলে আজি মানে গানৰ ৰিলিজিং ইভেণ্টটো কেনেকুৱা লাগিলে মোক কমেণ্ট ছেকশ্যন কমেণ্ট কৰি জনাব আৰু গানটো আপোনালোকে সকলোৱে মৰম দিব বুলি আশা কৰিলোঁ সেয়াই আছিল আৰু দীপজ্যোতি সকলোৱে গানটো মৰম দিব বুলি আশা কৰিলো আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ন'টিফিকেশ্যনৰ সৈতে আপোনালোক ন'টিফাই হৈ থাকে আৰু নতুন কণ্টেণ্টৰ সৈতে নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈকে হাঁহি থাকক ভালকৈ থাকক